Hello friends, welcome my 100 blogs. More notunta blog le apunku apunku swagatam janaisu. Aji asile amar schoolor pratham tu din jehetu bosotor kane mongol kamona kori bhagobanar shot. Ekhoni khora ek bohua hoisil. Take apun apunku dekhalu. Ya khora te kam kori ase. Itimote apunku bosotor kane dekhaisu. Sabson. ফালে অভিভাৱকসকলো আহিছে দেখিছে তেওঁলোকক দেখাইছোঁ ছাত্ৰ ছাত্ৰীসকলো আহিছে আৰু নতুন পুৰণি সকলো মিক্স হৈ আছে দেই পাইবোৰ অহা নাই বাৰু কিউট কিউট নাই ফালে ছাত্ৰসকলে কিতাপৰ ব্যৱস্থা কৰিছে ক্লাছ ছাত্ৰ ছাত্ৰীৰ কাৰণে আনফালে মানে উঠাব নোৱাৰিলে যিহেতু বাবলি আৰু গুগল আছে যে ৰিটাৰ্ণ কৰি আছে ছাত্ৰীসকলক দিছে আৰু লগতে সকলোকে দিছে কিমান কিমান কৰিলোঁ কৰিলোঁ আৰু কেনেকুৱা মানে ঢেকেমেণ্টে কৰিব দেই কমেণ্টত জনাব নপঢ়িব দেই এইফালে মানে বহুত ৰিটাৰ্ণ কৰি আছে এইজনী হৈছে আমাৰ ৰুমু আচাৰ্যা আজি মোৰটো ইমানেই আছিলে কেনেকৈ পাৰিলে কেনেকৈ কৰিব